বাইদেউ, আমি পৰিয়ালৰ অভিভাৱকসকলৰ কথা পতাৰ লগতে আমি এতিয়া আহোঁ যে বিদ্যালয়খনলৈ যেতিয়া ল'ৰা বা ছোৱালী এটি বিদ্যালয়ত তেওঁলোকে নামভৰ্তি কৰে বা তেওঁলোকে যিটো আমাৰ কৈশোৰকালত তেওঁলোকে ক্লাছ 9-10 অৱস্থাত উপনীত হয়, তেনে সময়ত শিক্ষকসকলৰ কিন্তু বহুতো কৰণীয় আছে। সেই ক্ষেত্ৰত বাইদেউ আপুনি শিক্ষকসকলৰ মূল কৰণীয় কি বুলি ভাবে? মাক দেউতাকৰ পাছতে আমি শিক্ষকসকলৰ কথা ক'ব লাগিব। শিক্ষকসকলৰ কৰণীয় যথেষ্ট আছে। প্ৰথম কথাই হ'ল, তেওঁলোকে এনেকুৱা অপৰাধ প্ৰৱণ শিশু যদি তেওঁলোকৰ শ্ৰেণীত বা তেওঁলোকৰ স্কুলত যদি থাকে তাক চিনাক্ত কৰিব লাগে। আৰু চিনাক্তকৰণ কৰি এই ক্ষেত্ৰত তেওঁলোকে কিছুমান বিশেষ ব্যৱস্থা ল'ব লাগে, যেনে সেই শিশুটোনো কিয় তেনেকুৱা আচৰণ কৰিছে বা কেনেকুৱা ধৰণৰ আচৰণ তেওঁ সিহঁতে কৰে, এইটো তেওঁলোকে লক্ষ্য কৰিব লাগে। আৰু লক্ষ্য কৰি সেইমতে অভিভাৱক বা মাক দেউতাকক সেই কথা স্কুলৰ ফালৰ পৰা জনোৱা উচিত। আৰু লগতে তেওঁলোকে অকল জনোৱাটোতেই তেওঁলোকৰ কৰ্তব্য শেষ নহয়। তেওঁলোকে জনোৱাৰ পিছতো তেওঁলোকে মাক দেউতাকক উপদেশ দিব পাৰিব লাগে যে তেওঁ কেনেকুৱা ধৰণৰ পদ্ধতি অৱলম্বন কৰিলে তেওঁ শিশুটোক তাৰমানে এটা স্বাভাৱিক আচৰণলৈ ঘূৰাই আনিব পাৰিব। আৰু তাতোকৈ যদি বেছি হয়, যিটো তাৰমানে শিক্ষকসকলে যদি ভাবে যে সেইটো স্কুলৰ নিয়ন্ত্ৰণ বা অভিভাৱকৰ নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছে, তেতিয়াহ'লে তেওঁলোকে তাৰমানে বিভিন্ন মনোৰোগ বিশেষজ্ঞ বা এনেকুৱা ধৰণৰ যিবিলাক বিশেষজ্ঞ আছে তেওঁলোকৰ ওচৰলৈ এনেকুৱা ধৰণৰ শিশুবিলাক বা কিশোৰ কিশোৰীক পঠিওৱাৰ ব্যৱস্থা কৰিব লাগে, যাতে তেওঁলোকক তাৰমানে চিকিৎসা বিজ্ঞানৰ দিশৰ পৰাও তেওঁলোকক সাহাৰ্য প্ৰদান কৰিব পাৰি, চিকিৎসা কৰিব পাৰি, আৰু লগতে তেওঁলোকৰ কাৰণে এটা সুন্দৰ পৰিৱেশৰ সৃষ্টি যাতে কৰিব পাৰি তাৰ প্ৰতি সচেতন হ'ব লাগে। আৰু এটা কথা এইখিনিতে উল্লেখযোগ্য যে এটা শিশু কিবা অপৰাধ কৰিছে বুলিয়ে তাক একেবাৰে অপৰাধী ভাৱ এটা লৈ পেলাই যদি শিক্ষকো প্ৰতিশোধ পৰায়ণ হয় বা স্কুল অথৰিটি যদি প্ৰতিশোধ পৰায়ণৰ নিচিনাকৈ ব্যৱহাৰ কৰিবলৈ লয়, তেতিয়াহ'লে কিন্তু আমি সেইটোত অপৰাধ প্ৰৱণ আকৌ বেছি হ'বলৈহে অৰিহণা যোগোৱা হ'ব। গতিকে তেওঁলোকৰ মানে আচৰণ হ'ব লাগে যে শিশুটোক কেনেকৈ তাৰমানে সেইখন জগতৰ পৰা আঁতৰাই আনি পেলাই তাৰমানে স্বাভাৱিক এটা শিশুৰ স্বাভাৱিক বিকাশত কেনেকৈ সহায় কৰিব পাৰি, সেইটোহে তেওঁলোকৰ প্ৰধান লক্ষ্য হোৱা উচিত। হয়, লগতে মই ভাবোঁ মনোবিজ্ঞান চিকিৎসাৰ লগতে শিক্ষকসকলে ল'ৰা ছোৱালীৰ প্ৰত্যেকটো মুহূৰ্ততে আচলতে মূল্যবোধৰ শিক্ষা দিব লাগে, আৰু লগতে তেওঁলোকক বিভিন্ন ধৰণৰ মানে পাঠ্যপুথিৰ শিক্ষাৰ লগতে সহ পাঠ্যক্ৰমৰ বিভিন্ন কাৰ্য প্ৰণালীটো তেওঁলোকক অংশগ্ৰহণৰ সুবিধা দিব লাগে, যাতে ল'ৰা ছোৱালীসকলৰ সঠিক দিশত তেওঁলোকৰ শাৰীৰিক, মানসিক, আধ্যাত্মিক এই দিশসমূহ যাতে বিকশিত হ'ব পাৰে। গতিকে লগতে বিভিন্ন ধৰণৰ ধৰক জাতীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন ধৰণৰ যে গণমান্য ব্যক্তি বা যিসকল অত্যন্ত মুধা পোতা ব্যক্তি বা আমাৰ দেশৰ কাৰণে যিসকল ধৰক বলিদান দিলে বা যিসকলৰ সমাজত মানে আন্তঃৰাষ্ট্ৰীয় খ্যাতি তেওঁলোকে লাভ কৰিছে তেওঁলোকৰ নিজৰ কামৰ জৰিয়তে, তেনেধৰণৰ ব্যক্তিসকলক লৈও ল'ৰা ছোৱালীসকলৰ লগত শিক্ষকসকলে আচলতে আলোচনা কৰিব লাগে, বিভিন্ন ধৰণৰ আলোচনা চক্ৰ পাতিব লাগে, তেওঁলোকক মূল্যবোধৰ শিক্ষা দিব লাগে যাতে ল'ৰা ছোৱালীসকলৰ মনত, কাৰণ ল'ৰা ছোৱালীবিলাকেতো বেয়া হ'ব নোৱাৰে, ল'ৰা ছোৱালীসকলৰতো ঘৰখনৰ বা পৰিৱেশৰ ফলত হয়তো কেতিয়াবা কিছুমান নীতি বহিভূত কাম কৰিব পাৰে, কিন্তু তেওঁলোকক অহৰহ এটা প্ৰচেষ্টাৰ মাজত শিক্ষকসকলে কিন্তু ৰাখিব লাগে, এটা ভাল প্ৰচেষ্টাৰ মানে এটা পজিটিভ মানে দিশত তেওঁলোকক যাতে পজিটিভ তেওঁলোকৰ ডেভেলপমেণ্ট হয় তাৰ কাৰণে কিন্তু চেষ্টা কৰিব লাগে। হয়, আমি আগতেও কৈছোঁ যে মূল্যবোধৰ শিক্ষাৰ প্ৰয়োজন এই ক্ষেত্ৰত আটাইতকৈ বেছি। এই ক্ষেত্ৰত শিক্ষকজন নিজেই আদৰ্শস্বৰূপ হ'ব লাগে, গতিকে তেওঁ যদি শিক্ষকজন যদি এজন আদৰ্শস্বৰূপ ব্যক্তি হয় তেতিয়াহ'লে মানে ছাত্ৰই নিশ্চয় তেওঁক অনুসৰণ কৰিব। গতিকে শিক্ষকসকলে নিজৰ ব্যক্তিগত জীৱনতো তেওঁলোকৰ আচাৰ আচৰণ, কথা বতৰা ইত্যাদিৰ প্ৰতি অত্যন্ত সচেতন হ'ব লাগে, যাতে কোনো ধৰণৰ
মানে তেওঁলোকৰ আচৰণৰ পৰা যাতে কোনো বেয়া বা কোনো অশুভ প্ৰভাৱ যাতে ছাত্ৰ ছাত্ৰীৰ ওপৰত আহি নপৰে, সেইটো বৰ ডাঙৰ কথা। আৰু দ্বিতীয়তে কথা হ'ল যে আমি আগতেও কৈছোঁ যে সি মানে গোটেই বিদ্যালয় এখনৰ সামগ্ৰিক পৰিৱেশ, গোটেই আমি সাধাৰণতে দেখিবলৈ পাওঁ যে ভাল স্কুলৰ পৰা, আমি সাধাৰণতে যিবোৰ স্কুল ভাল বুলি কওঁ, তেনেকুৱা ভাল স্কুলৰ পৰা অহা ল'ৰা ছোৱালীৰ ব্যক্তিত্ব বা তেওঁলোকৰ পঢ়া শুনা, প্ৰকাশভংগী, কথা বতৰা ইত্যাদি তাৰমানে বেলেগ হয়। কিয় হয়? গতিকে আমি ইয়াৰ পৰা আমি অতি সহজতে আমি ক'ব পাৰোঁ যে স্কুল এখনৰ প্ৰভাৱ মানুহৰ জীৱনত আটাইতকৈ বেছি। গতিকে স্কুল এখনৰ পৰিৱেশ, সামগ্ৰিক পৰিৱেশটো যদি উন্নত হয় তেতিয়াহ'লে নিশ্চয় ইয়াৰ প্ৰভাৱ তাত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ মনতো পৰিব। আৰু এটা কথা হ'ল যে এইমাত্ৰ আপুনি এটা কথা ক'লে যে সহ পাঠ্যক্ৰমৰ কথা, গতিকে সহ আজিকালি পাঠ্যক্ৰমৰ লগতে সহ পাঠ্যক্ৰম সমানেই উপযোগী। এই ক্ষেত্ৰত সকলো শিক্ষাবিদ, বিভিন্ন শিক্ষা আয়োগে এই ক্ষেত্ৰত বিভিন্ন ধৰণে গুৰুত্ব আৰোপ কৰিছে। আৰু আমি জানো যে মানুহৰ যিটো প্ৰবৃত্তি, সেই প্ৰবৃত্তিৰ সংশোধনেই হ'ল শিক্ষাৰ মূল উদ্দেশ্য। যাতে আমি প্ৰবৃত্তি সংশোধন কৰিব পাৰোঁ তাৰ কাৰণে আমি সিহঁতক প্ৰশিক্ষা আৰু প্ৰশিক্ষণৰ ব্যৱস্থা কৰোঁ। গতিকে শিক্ষকসকলে এই ক্ষেত্ৰত মন কৰিব লাগিব যে শিশুটোৰ কি ধৰণৰ প্ৰবৃত্তি আছে, আৰু সেই ধৰণৰ প্ৰবৃত্তিবিলাক বিভিন্ন, সাধাৰণতে উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ যে কৈশোৰ কালত সাধাৰণতে শিশুবিলাকৰ মানে যৌন উত্তেজনা বা সেইধৰণ এটা প্ৰবৃত্তি সিহঁতৰ বাঢ়ি যায়। গতিকে এইটো আমি বেলেগ সাহিত্য চৰ্চা, সংগীত, নাটক, খেলা ধূলা এইবিলাকত যদি আমি সিহঁতক আমি যদি বেছিকৈ সিহঁতক আমি লগাই দিওঁ তেতিয়াহ'লে এই ধৰণৰ প্ৰবৃত্তিৰ পৰা সিহঁতক আঁতৰাই ৰাখিব পাৰি। গতিকে নানান ধৰণৰ সৃষ্টিশীল কাম, আনকি সমাজৰ কিছুমান কাম কৰাৰ বাবেও উৎসাহিত কৰিব লাগে। গতিকে তেনেকুৱা ধৰণৰ এটা যদি স্কুলখনৰ যদি তেনেকুৱা ধৰণৰ ব্যৱস্থা থাকে বা তেনেকুৱা ধৰণৰ আঁচনি তেওঁলোকৰ স্কুলত যদি থাকে, তেনেকুৱা স্কুলেহে আচলতে এই ক্ষেত্ৰত তাৰমানে অৰিহণা যোগাব পাৰে। হয় বাইদেউ, আমি ইতিমধ্যে ঘৰখনৰ পৰিৱেশৰ লগতে বিদ্যালয়খনৰ পৰিৱেশৰ কথা আলোচনা কৰিলোঁ। এতিয়া যদি আমি ভাবোঁ যে সমাজত উচ্ছৃংখলতা বা সমাজত অপৰাধ প্ৰৱণতা বৃদ্ধিৰ ক্ষেত্ৰত, আমি বিদ্যালয়ৰ কথা যিটো আমি আলোচনা কৰিছোঁ, এতিয়া যদি আমি অন্য এটা কথা কিন্তু আমি সমাজৰ পৰা নুই কৰিব নোৱাৰোঁ, সেইটো হৈছে এখন বিদ্যালয়। আজিকালি ধৰক বিভিন্ন পাব্লিক বা যিবিলাক গভৰ্ণমেণ্ট স্কুল বা আৰু এইফালে প্ৰাইভেট স্কুল, যিবিলাক ব্যক্তিগতকৰণৰ মানে আণ্ডাৰত থকা যিবিলাক স্কুল বা যিবিলাক আকৌ গভৰ্ণমেণ্টৰ দ্বাৰা পৰিচালিত স্কুল, সেইসকলৰ মাজতো কিন্তু বিদ্যালয়খনৰ সেই পাঠ্যক্ৰম আৰু সহ পাঠ্যক্ৰমৰ কাৰ্যসূচীসমূহ বেলেগ বেলেগ। লগতে আজিকালি কি হৈছে যে আজিকালি যিবিলাক প্ৰাইভেট স্কুল আছে, বিশেষকৈ প্ৰাইভেট স্কুলসমূহ ইংলিছ মিডিয়ামৰ হয়, ইংলিছ মাধ্যমৰ বেছি হয়, গতিকে সেই ইংলিছ মাধ্যমৰ স্কুলসমূহত মাক দেউতাকে ল'ৰা ছোৱালীক পঠাব বেছি বিশ্বাস কৰে কাৰণ ভাবি যে সিহঁতৰ গুণগত ফালৰ পৰা বহু ওপৰত, আৰু গভৰ্ণমেণ্ট যিবিলাক স্কুল আছে ভাবে যে তাৰ যিটো গুণগত মান, সেই গুণগত মান যেন দিনে দিনে কমি আহিছে। গতিকে মাধ্যমৰ লগতে আৰু এটা কথা আছে, যেনেকে ধৰক যিটো আমাৰ এডমিশ্যন ফিজৰ কিন্তু এটা চাবলগীয়া। আজি যদি আপুনি গুৱাহাটীত এটা ল'ৰা বা ছোৱালীক আপুনি একদম এলিমেণ্টাৰী লেভেলত তেওঁলোকক মানে স্কুলত পঠায়, তেতিয়াহ'লে আপুনি এডমিশ্যন ফিজ সেয়া লাখৰো অধিক কিছুমান স্কুলে লয়। অন্যহাতে আপুনি গভৰ্ণমেণ্ট স্কুল এখনত কিন্তু সেই ল'ৰা ছোৱালীক আজি সেই নাভাবে যে চুইটেবল বুলি নাভাবে যে ল'ৰা ছোৱালী এটাক পঠাম, তেওঁলোকৰ ল'ৰা ছোৱালী হল ৰণ যিটো আমি ভাবোঁ বিকাশ হ'ব লাগে, সেইটো বিকাশ হ'ব নোৱাৰিব বুলি ভাবে। এনে ক্ষেত্ৰতো কিন্তু ল'ৰা ছোৱালীসকলৰ মাজত হীনমান্যতাৰ সৃষ্টি হৈছে,
কারণ আমি সকলে জানো যে সকলকে ইফেলে আমার গভর্নমেন্টর রাইট টু এডুকেশন আছে, শিক্ষা সকলের সমান অধিকার, সকলে শিক্ষা পাব, শিক্ষা জন্মগত অধিকার বলে কোয়া হয়, ফান্ডামেন্টাল রাইটত আহিলে। গতি তারপিছতো যদি আমি লড়ালীর মাজ বিভাজনের সৃষ্টি করি যে মোর টাকা পয়সা আছে কারণে মই মোর লড়ালী ভাল স্কুলত পাঠাইছো, আর গভর্নমেন্ট স্কুলত যদি তেনে ধরনের কোয়ালিটেটিভ মানে ডেভেলপমেন্টর কোনো ধরনের স্কোপ না থাকে, তারপর দেখব যে দুখিয়া মানুষ এজনে সেই স্কুলতে পঠাইছে কারণ ইমান সেখন প্রাইভেট স্কুলের সেই পয়সা বিয়ার করব নয়। গতি এনে ক্ষেত্রতো কিন্তু লড়ালীর মাজ সেই হীনমান্যতাও কিন্তু সৃষ্টি হব পারে। আমি কব লাগিব যে আমার দেশত সরকারি আর বেসরকারি দুই ধরনের স্কুলের ব্যবস্থা আছে, সেইটো আজি বুলি নহয় একেবারে আদি কালৰ পৰাই আমার এই ব্যবস্থা আছে। এই ক্ষেত্রে আমি দেখিছো যে বর্তমান যেবিলাক মানে বেসরকারি যেবিলাক প্রাইভেট বা বেসরকারি স্কুল যেবিলাক আছে সেইবিলাকর পরিবেশ বিলাক বেশি উন্নত করা মালিক পক্ষ বা যিয়েই হোক পরিচালনা পরিচালকবৃন্দই বেশি গুরুত্ব দিছে, কিন্তু সেই অনুপাতে আমার সরকারি সরকারি স্কুল সমূহর সেইটো মানে এই ক্ষেত্রে কোনো ধরনের বা বিশেষ গুরুত্ব দিয়া হওয়া নাই। সরকারে অবশ্যই সময়ে সময়ে বিভিন্ন ধরনের আঁচনি গ্রহণ করেছে, তাক আমি নুই করব নোৱাৰো, কিন্তু তেওঁলোকে যিখিনি আঁচনি গ্রহণ করেছে সেইখিনিয়ে পর্যাপ্ত আর বহু সরকারি স্কুলত দেখা যায় যে যিধরনের সা সুবিধা লড়াছালীবিলাকৰ কারণে সৃষ্টি করা উচিত আছিল বা করব লাগে করাটো উচিত সেই ধরনের করা হওয়া নাই। আর একই ধরনের শাসন ব্যবস্থাও দেখা গেছে যে সরকারি মাধ্যমের স্কুলবিলাকত অনুশাসনের ব্যবস্থাটো বহু পরিমাণে শিথিল, লড়াছালী শ্রেণী নিয়ম মতে অনুষ্ঠিত হয়েছে নাই, স্কুলত লড়াছালী ভালদরে আহিছে নাই, যদি অহা নাই কিয় অহা নাই, এই ধরনের কথাবিলাকত মানে বেশিরভাগ স্কুলবিলাকতে তারমানে একটা এরাধরার মনোবৃত্তি দেখা যায়, অর্থাৎ তেওঁলোক এই সম্বন্ধে এতিয়াও সচেতন নহয়। এই ক্ষেত্রে যে অভিভাবকক জানাব লাগে স্কুলত আহোঁ বুলি লড়াছালী যদি বেটেবলৈ যায় স্কুলত নাহে কিয় বেশিদিন দীর্ঘদিন ধরে লড়াছালী অনুপস্থিত আছে স্কুলত, এই ধরনের কথাবোৰ কিন্তু যিমান সোনকালে পারি অভিভাবকক জানাব লাগে, তেতিয়া অভিভাবক সকলো সচেতন হব পারে আর লগতে মানে স্কুলের কর্তৃপক্ষও এই ক্ষেত্রে অন্য কিছুমান উপযুক্ত ব্যবস্থা লোক পারে। যদি এনে ধরনের চলি থাকে মই ভাবো যে এসময় গৈ পেলাই আমার সমাজত এই যে উঠি অহা লড়াছালী সকলের মাজতে কিন্তু বৃহৎ পার্থক্যর সৃষ্টি হব, যার ফলত এক শ্রেণীর লড়াছালীয়ে মাক দেউতাকর প্রতিপত্তিশীলতার ফলত খুব আগবাহি যাব বা যেটুকে আগবাহি যাব, আর এক শ্রেণীর লড়াছালী মানে সুস্থ পরিবেশের অভাবে হলে ফলতেই হোক বা সেই প্রতিপত্তিশীল মাক দেউতাকর টাকা পয়সার অভাবের ফলতেই হোক তেওঁলোকে কিন্তু ডিপ্রেস সেকশন এটা হয়ে থাকিব, এইটাই কিন্তু আমার সমাজতো কিন্তু একটা বিরূপ ডর একটা প্রভেদ সৃষ্টি করে একটা বিরূপ হয়। এইটো আমাৰ বৰ্তমান সমাজত এই এই ধৰণৰ ব্যৱস্থাই এটা দুই ধৰণৰ শ্ৰেণী সৃষ্টি কৰিছে, তাক আমি কেতিয়াও দূৰ কৰিব নোৱাৰোঁ, কিন্তু এই ক্ষেত্ৰত ব্যৱস্থা ল'ব কোনে? এই ক্ষেত্ৰত একমাত্ৰ কৰিবলগীয়া উপায় হ'ল মানে চৰকাৰে নিজেহে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব পাৰে, যিমানেই চৰকাৰী স্কুলসমূহৰ অৱস্থা উন্নত কৰিব পাৰিব তাত একটা শৃঙ্খলিত অনুশাসন ব্যবস্থার সৃষ্টি করব পারিব, সিমানেই তারমানে আমার সমাজের পৰা এই ধরনের যেটু সমাজত দুই শ্রেণীর শিশু বা দুই শ্রেণীর লোকের সৃষ্টি হবলে গৈ আছে সেইটো মানে বাধা প্রদান কিন্তু বাইদ আসলে সরকারের কিন্তু ইয়াতে ভূমিকা অত্যন্ত বেশি, কারণ সরকার এই ক্ষেত্রে প্রাইভেট বা সরকারি বা বেসরকারি দুই অনুষ্ঠান দুই ধরনের বিদ্যালয়সমূহের ওপরতে সরকার একটা কন্ট্রোল থাকিব লাগিব, লড়াছালী কেনে ধরনের শিক্ষা দিছে, টিচার কেনেকুয়া, টিচারের কারণে ট্রেনিং কেনে ধরনের দিছে বা অন্যহাতে প্রাইভেট স্কুলের ফিজ স্ট্রাকচার কেনেকুয়া সকল ধরনের, কিন্তু যেহেতু এখন আমার আমি সকলে জানো যে পাবলিক প্রাইভেট পার্টনারশিপতে
কিছুমান শিক্ষা আগবাঢ়ি যায়। গতিকে সেই ক্ষেত্ৰত কিন্তু চৰকাৰৰ এটা বৃহৎ পদক্ষেপৰ কথা আমি ক'ব পাৰোঁ। তাৰ উপৰি বাইদেউ আমি ক'লোঁ যে ইতিমধ্যে পৰিয়ালৰ কথা পাতিলোঁ, আমি বিদ্যালয়ৰ কথা পাতিলোঁ, এতিয়া আমি যিহেতু চৰকাৰৰ ভূমিকাৰ বিষয়ে আহিছোঁ, আমি সকলোৱে জানো যে ভাৰতবৰ্ষ সাংখ্যিক ফালে সাংখ্যিক দিশৰ পৰা মানে পপুলেশ্যন যিটো আছে সেই এজ গ্ৰুপেশ্যন জনগাঁথনি ফালৰ পৰা অত্যন্ত মানে সম্পদশালী বুলি কোৱা হয়, ডেমগ্ৰাফিক এছেট বুলি কোৱা হয় বিৰাট, কিয়নো আমি সকলোৱে জানো যে প্ৰায় 54% মানে জনসংখ্যা প্ৰায় 25 বছৰ তলৰ আছে, আৰু গতিকে এনে ক্ষেত্ৰত আমি এই জনসংখ্যা যিটো সম্পদ, এই জনসংগাঠনিক সম্পদটো আমি কেনেধৰণে আচলতে মানৱ সম্পদলৈ ৰূপান্তৰিত কৰিব পাৰোঁ তাৰ কাৰণে কিন্তু আমি চিন্তা চৰ্চা কৰিব লাগিব। এতিয়া যিহেতু আমি কৈছোঁ যে সমাজত লাহে লাহে অপৰাধ প্ৰৱণতা বাঢ়িছে, যদি আমি এইসকল ল'ৰা ছোৱালীক, উঠি অহা ল'ৰা ছোৱালীক সঠিক দিশত সঠিক শিক্ষা দিব নোৱাৰোঁ, তেওঁলোকক যাতে সঠিক তেওঁলোকে সঠিক দিশত যদি আগবঢ়াই লৈ যাব নোৱাৰে, পৰিয়ালেই হওক, ঘৰখনেই হওক বা চৰকাৰেই হওক যদি লৈ যাব নোৱাৰে, তেতিয়াহ'লে এটা বৃহৎ এটা বোজা কিন্তু এসময়ত ভাৰতবৰ্ষে ভাৰতবৰ্ষৰ গোটেই নেশ্যনখনে মানে ভুগিব লাগিব। কৈশোৰ কালত এটা অপৰাধ কৰিলেই সেই কিশোৰ বা কিশোৰীগৰাকী যে এটা অপৰাধ ব্যক্তিয়ে সদায় অপৰাধী ব্যক্তি হৈয়ে মানে থাকিব বা পিছৰ কালত অপৰাধী হ'ব তেনে কোনো কথা নাই। আমি কৈছোৱেই যে এই কৈশোৰ কালচোৱা হ'ল মানুহৰ জীৱনৰ আটাইতকৈ দুদুল্যমান সময়, যি সময়ত সমগ্ৰ কিশোৰ কিশোৰী এটা পৰিৱৰ্তন হওক, দৈহিক, শাৰীৰিক, মানসিক সকলো ফালৰ পৰা তেওঁলোকে তাৰমানে এটা পৰিৱৰ্তনৰ মাজেদি যাবলগীয়া হয়। যিহেতু এই পৰিৱৰ্তিত সময়চোৱা সদায়ে মানুহৰ কাৰণে, যিকোনো পৰিৱৰ্তনেই মানুহৰ কাৰণে সমস্যামূলক, সমস্যাৰ সৃষ্টি হয়েই। গতিকে এটা শিশুৱে বা এটা কিশোৰ, এজনী কিশোৰ এটা বা কিশোৰ এজনী কিশোৰীয়ে এটা কৈশোৰ কালত কিবা এটা অপৰাধ কৰিলে বুলিয়েই তেওঁ যে পিছৰ জীৱনতো এজন অপৰাধীয়ে হ'ব সেইটো ক'ব নোৱাৰি। গতিকে ইয়াৰ মূল কথাখন তেওঁলোকৰ সেই আচৰণ কেনেকৈ আমি সংশোধন কৰিব পাৰোঁ, তাৰ মূলতে হ'ল কিন্তু চৰকাৰখনৰ লগতে যিহেতু মই কৈছোঁ যে জনগাঁথনিৰ ফালৰ পৰা এই যে উঠি অহা এই ল'ৰা ছোৱালীখনক কিন্তু যিটো কৌশলপূৰ্ণ শিক্ষা, স্কিল ডেভেলপমেণ্টৰ যিটো শিক্ষা, এই শিক্ষা কিন্তু দক্ষতা বিকাশৰ শিক্ষাৰ কাৰণে ব্যৱস্থা কৰিব লাগিব। সাধাৰণতে এই কথাত মই আগতেও ক'লোঁ যে যেতিয়া প্ৰথম 1850 চনত আইনখন যেতিয়া প্ৰথম কৰা হৈছিল তেতিয়াও তাৰমানে ইয়াৰ ওপৰত গুৰুত্ব দিয়া হৈছিল, আৰু বৰ্তমানো তাৰমানে দক্ষতা বিকাশৰ শিক্ষা আমি দিবই লাগিব ল'ৰা ছোৱালীবিলাকক, যিবিলাক তাৰমানে ধৰক কিশোৰ কিশোৰী অপৰাধ প্ৰৱণ হয় বা আৰু ইয়াত এইখিনিতে এটা কথা উল্লেখযোগ্য যে সাধাৰণতে যিবিলাকৰ অপৰাধ প্ৰৱণতা বেছি থাকে তেওঁলোক আকৌ শিক্ষাৰ প্ৰতি আগ্ৰহী নহয়, তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব নিবিচাৰে, গতিকে সেই শিশুবিলাকৰ প্ৰতি যাতে অন্য ধৰণৰ যিটো আমি এইমাত্ৰ ক'লোঁ যে দক্ষতা বিকাশৰ শিক্ষা তাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰা উচিত। বাইদেউ আৰু এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ, যদি অপৰাধ প্ৰৱণতা প্ৰৱণ শিশু শিক্ষাৰ প্ৰতি বেছি আগ্ৰহী নহয় সেইটোৰ লগতে অন্য এটা কথাও আছে, কেতিয়াবা প্ৰচলিত শিক্ষা ব্যৱস্থাই কিন্তু ল'ৰা ছোৱালী অপৰাধ প্ৰৱণ কৰি তুলিব পাৰে, যদি শিক্ষা ব্যৱস্থা শিক্ষা ব্যৱস্থাই তেওঁলোকে শিক্ষা আহৰণ কৰিলে, আমি কিশোৰ কালটো বাদ দি যেতিয়া এটা ল'ৰা ছোৱালীয়ে জেনেৰেল এডুকেশ্যন ল'লে বা কলেজত গ'ল, স্কুলত গ'ল, কলেজত গ'ল, বিশ্ববিদ্যালয়ৰ শিক্ষাও তেওঁলোকে গ্ৰহণ কৰিলে, তাৰপিছত যদি তেওঁলোকে প্ৰপাৰ তেওঁলোকে যদি এমপ্লয়মেণ্ট নাপায় মানে তেওঁলোকে নিবনুৱা হৈ থাকিব লগা হয়, সেই অৱস্থাই কিন্তু তেওঁলোকক অপৰাধ প্ৰৱণ কৰি তুলিব পাৰে, কাৰণ আজি দেখিব পাওঁ আমি তেওঁলোকে কিন্তু মানে ইয়াৰ কাৰণে আমি আগৰ পৰাই তাৰমানে সেই ব্যৱস্থাটো কৰিব লাগে, অৰ্থাৎ আমাৰ সমাজত আমাৰ বৃত্তীয় শিক্ষাৰ যিটো ব্যৱস্থা সেই শিক্ষা ব্যৱস্থাটো এতিয়াও তাৰমানে সম্পূৰ্ণৰূপে গঢ় লৈ উঠা নাই, এটা সু সংগঠিত বৃত্তীয় শিক্ষাৰ ব্যৱস্থা আমি বৰ্তমানলৈ ভাৰতবৰ্ষত গঢ়ি তুলিব পৰা নাই, গতিকে এনেকুৱা বৃত্তীয় শিক্ষাৰ ব্যৱস্থা এটা আমি গঢ়ি তুলিবই লাগিব, যিটোৱে তাৰমানে আমাৰ মানৱ সম্পদবিলাকৰ বিকাশৰ ব্যৱস্থা কৰিব, গতিকে সিয়ে
মানে আন ধৰণে এই সমাজৰ মাজত হোৱা যিটো অপৰাধ প্ৰৱণতাৰ যিটো প্ৰবৃত্তি সি সেইটো নাইকিয়া হোৱাত সহায় কৰিল। সেইটো আমি গম পাওঁ যে যিহেতু আমি বিদ্যালয়ৰ কথা ঘৰুৱা কথা ক'লোঁ, বিদ্যালয়ৰ কথা ক'লোঁ, চৰকাৰৰ কথা আমি যিহেতু এতিয়া আলোচনা কৰি আছোঁ, গতিকে আমাৰ যেনেকুৱা ধৰণৰ প্ৰচলিত শিক্ষা ব্যৱস্থাৰ যিবিলাক পাঠ্যক্ৰম সেই পাঠ্যক্ৰমৰ কিন্তু এটা আমূল পৰিৱৰ্তনৰ প্ৰয়োজন আহি পৰিছে। কিয়নো যিহেতু আমি ইতিমধ্যে কৈছোঁ যে আমাক দক্ষতাপূৰ্ণ কৌশল মানে উপাৰ্জনৰ আমাক শিক্ষা লাগে, যিহেতু আমাৰ জনগাঁথনিয়ে তেনেধৰণৰ শিক্ষা বিচাৰে, ডিমাণ্ড কৰে। গতিকে এটা এই জনগাঁথনিক আমি সঠিক দিশত মানৱ সম্পদ হিচাপে গঢ় দিবলৈ হ'লে আমি স্কিল ডেভেলপমেণ্ট কোৰ্চসমূহ আমি আমাৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগিব প্ৰথম কথা। দ্বিতীয় কথা, আপুনি চাওক যে আজি আমাৰ বিভিন্ন ধৰণৰ স্কিল ডেভেলপমেণ্টৰ পাঠ্যক্ৰমনো কেনেকুৱা, যে আমি কোৱা নাই যে ল'ৰা ছোৱালী এটা ওলাই আহি হোৱাইট কালাৰ জব বা খুব ভাল কোনোবা এখন কলেজৰ হওক, কোনোবা এখন ইউনিভাৰ্চিটিৰ লেকচাৰ হওক, কোনো এনেকুৱা নহয়। তেওঁলোকে যাতে দৈনন্দিন জীৱনত তেওঁলোকে তেনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব নালাগে, তেওঁলোকে প্ৰেক্টিকেল লাইফ স্কিল যিটো এডুকেশ্যন তেওঁলোকে লাভ ল'ব পাৰে, তেনেধৰণৰ শিক্ষাৰ কথা আমি আমি আজি বিশেষ ধৰণে কিন্তু আমাৰ ব্যৱস্থা কৰা উচিত। কিয়নো আমি আমি জানো যে আমাৰ কিছুমান পাৰ্চনেল স্কিল আমাৰ দৰকাৰ আছে, আমাক সামাজিক ছ'চিয়েল স্কিল আমাক দৰকাৰ আছে, আমাক প্ৰেক্টিকেল স্কিল দৰকাৰ আছে, যিটো আমি দৈনন্দিন জীৱনত আমি সেই স্কিল আমি ব্যৱহাৰ কৰিব পাৰোঁ, আমি বিভিন্ন কৰ্ম আঁচনিত আমি নিজকে নিয়োগ কৰিব পাৰোঁ, তাৰ ফলত যাতে আমি আমাৰ যিটো আমাৰ মানে জীৱন নিৰ্বাহত যাতে আমি আমাৰ কাৰণে উপযোগী হয়, জীৱন নিৰ্বাহৰ কাৰণে আমি বিভিন্ন ৰাস্তা যাতে আমি নিজে নিজে উলিয়াব পাৰোঁ, তাৰ কাৰণে কিন্তু আমাক সেই তেনেধৰণৰ শিক্ষাহে আমাক অত্যন্ত প্ৰয়োজন হৈ পৰিছে। মানে এই ক্ষেত্ৰত মানে চৰকাৰে কেনেধৰণৰ মানে পদক্ষেপ লোৱা উচিত আচলতে, যাতে ল'ৰা ছোৱালীসকল অপৰাধ প্ৰৱণতা ফিলে ভাল নাথাকে। কাৰণ আমি জানো যদি তেওঁলোকে এনেই বহি থাকে যে তাৰপিছত তেওঁলোকে বিভিন্ন ধৰণৰ সমাজৰ বহিৰ্ভূত কাম কৰিবলৈ কাম কৰিব পাৰে। যেনে আমি আগতেও আমি গৃহ পৰিৱেশৰ কথা আলোচনা কৰিছোঁ, এটা কথা আমি মনত ৰখা উচিত বা আমি সকলোৱে জানো এই কথাটো যে আমাৰ সমাজৰ এটা ডাঙৰ চাম দাৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে। গতিকে এই অভিভাৱকসকলে নিজৰ সন্তানৰ যিখিনি প্ৰয়োজন, শাৰীৰিক প্ৰয়োজনেই হওক বা মানসিক প্ৰয়োজনেই হওক, তেওঁলোকে আৰ্থিক দিশত যিহেতু তেওঁলোকে টনকিয়াল নহয়, তাৰ বাবে তেওঁলোকে মানে সেইটো পূৰণ কৰিব নোৱাৰে, প্ৰয়োজনীয়তাসমূহ তেওঁলোকে পূৰণ কৰিব নোৱাৰে। আৰু ল'ৰা ছোৱালীবিলাকেও, কিশোৰ কিশোৰীবিলাকেও যেতিয়া বিত্তবান ঘৰৰ কিশোৰ কিশোৰী দেখে বা তেওঁলোকৰ জীৱন যাপনৰ প্ৰণালীবিলাক দেখে, তেতিয়া স্বাভাৱিকতেই তেওঁলোকৰ মনত তেওঁলোকৰ নিচিনা বিত্তশালী হোৱা তেনেকুৱা ধৰণৰ প্ৰৱণতাৰ সৃষ্টি হয়, আৰু যাৰ ফলত তেওঁলোকে যেন যি ধৰণৰ কাম কৰিয়ে তাৰমানে তেওঁলোকে মানে সমাজত বিত্তশালী হ'বলৈ বিচাৰে। গতিকে এনেকুৱা ধৰণৰ অৱস্থা এটাৰ পৰা পৰিত্ৰাণ পাবলৈ যে তেনেকুৱা ল'ৰা ছোৱালীবিলাকৰ কাৰণে এটা শিক্ষাৰ ব্যৱস্থা কৰিবলৈ, এটা ভাল ধৰণৰ শিক্ষাৰ ব্যৱস্থা কৰিবলৈ চৰকাৰে নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিবই লাগিব। আৰু যে আমি ক'লোৱেই যে আমি দেখা পাওঁ সমাজত যে আমাৰ যিটো মাধ্যমিক শিক্ষা, মাধ্যমিক শিক্ষাৰ স্তৰতে আমাৰ বহুত আমাৰ সমাজৰ এটা বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰীৰ শিক্ষা মাধ্যমিক স্তৰতেই শেষ কৰে। মাধ্যমিক কিছুমানে হয়তো মাধ্যমিক স্তৰটো অতিক্ৰম কৰি পেলাই শেষ হয়, এই ক্ষেত্ৰত উচ্চ শিক্ষাবিলাক যাব পাৰে বা উচ্চ মাধ্যমিকলৈ যায়, উচ্চ মাধ্যমিকলৈ যায়, মাধ্যমিক স্তৰতে বিশেষকৈ এটা ডাঙৰ চামৰ শিক্ষাটো শেষ হয়। গতিকে এই ল'ৰা ছোৱালীবিলাক কি কামৰ বাবে উপযুক্ত হ'ব? আমি যদি আমাৰ শিক্ষিতৰ সংখ্যা বিচাৰোঁ তেতিয়া আমি দেখা পাম যে আমাৰ মেজৰিটি মানুহৰ শিক্ষা তাৰমানে এই এই পৰ্যায়তে শেষ হয়। গতিকে দেশখনে এই নাগৰিকসকলে এই ল'ৰা ছোৱালীবিলাকে কি কৰিব তাৰ কাৰণে ব্যৱস্থা ল'ব লাগিব, আৰু তাৰ কাৰণেই চৰকাৰে এই দক্ষতা বিকাশৰ শিক্ষাৰ ওপৰত গুৰুত্ব দিব লাগিব, যাতে বিভিন্ন ধৰণৰ দক্ষতা তেওঁলোকে বিকাশ কৰিব পাৰে
তার বাবে তেওঁলোকে উপযুক্ত ব্যবস্থা করব লাগিব, তেতিয়াহে আমার সমাজত তারমানে অপরাধ প্রবণতাও হ্রাস হব। সেইখিনিতে বাইদেউ সরকারের লগতে আমার বিশ্ববিদ্যালয়ের ফালৰ পৰা কিন্তু বহুতো করণীয় আছে। গতিকে যেটা আপনি কৈছে বিশেষকৈ আমার উচ্চ মাধ্যমিক বা মাধ্যমিক যেনেকে আমার এই বিশ্ববিদ্যালয় মানে কৃষ্ণকান্ত সন্দিকৈ রাজ্যিক মুক্ত বিশ্ববিদ্যালয়ও এই ক্ষেত্রে নানান ধরনের দক্ষতা বিকাশের মানে পাঠ্যক্রম আরম্ভ করব পারে। আমি ইতিমধ্যে আরম্ভ করেছো, কারণ বিভিন্ন ধরনের আসনি, কারণ এন এস ডি সির যেটা আছে তেওঁলোকে কিছু পাঠ্যক্রম এম এইচ আর ডিয়ে ইতিমধ্যে গোটেই ভারতবর্ষতে স্কিল ডেভেলপমেন্টের কার্য মানে আন্ডারত কিছু মানে কোর্স কিছু মানে রূপায়ণের কারণে চেষ্টা করেছে। আমার বিশ্ববিদ্যালয় ফালের পরাও তার কারণে প্রচেষ্টা কিছু হাতত লৈছে। কিন্তু আমি এই সময় গতিকে গোটেই বিশ্ববিদ্যালয় সমূহের কিন্তু যথেষ্ট এই ক্ষেত্রে আরো বহু করণীয় আছে, যাতে লড়া ছালী সমূহ সুস্থ মানে দক্ষপূর্ণ নাগরিক হিসাবে গঢ় দি তুলিব পারে। সেইখিনিতে বাইদেউ আমি সমাজের বিশ্ববিদ্যালয়ের লগতে আৰু আমি ঘরুয়া পরিবেশের কথা আমি ইতিমধ্যে আলোচনা করলো, আমি বিদ্যালয়ের কথা আলোচনা করলো, আমি সমাজের কথা আলোচনা করলো, আমি সরকারের কথা আলোচনা করলো, আমি বিশ্ববিদ্যালয়েরও করণীয় কথা আলোচনা করলো। গতি এই যে যুবচাম মানে আমার যে অপরাধ প্রবণতা এই ক্ষেত্রে আমার রাজনৈতিক পরিবেশটার কথাও কিন্তু আমি নকব নো। গতি আমার যে প্রচলিত এটা আমার যে রাজনৈতিক পরিবেশ, যে রাজনৈতিক বতাহ, এই রাজনৈতিক বতাহেও কিন্তু আমার যুবচামকো কিন্তু বহুত ধরনের বিপথে পরিচালিত করা দেখব পাওয়া গেছে। এই ক্ষেত্রে বাইদেউ আপনি কি কব বিচার, রাজনৈতিক পরিবেশে অপরাধ প্রবণতা কোন দিকে মানে আগবাই নিছে বিশেষকৈ যুব সকলের মাজত? ভারতবর্ষ এখন আমি সকলে জানো এখন গণতান্ত্রিক দেশ, আর এই দেশখন সকলরে রাজনীতি করার অধিকার আছে। কিন্তু এই ক্ষেত্রে কথা হল আমার দেশত থাকা যাক রাজনৈতিক দল তেওঁলোকে তার মানে নিজের স্বার্থর ঊর্ধ্বত তারমানে তেওঁলোকৰ, মই এইটো কথাই বুজাব বিচাৰিছো যে তেওঁলোকৰ দলৰ স্বাৰ্থৰ ঊৰ্ধত কিছুমান চিন্তা কৰিব পাৰিব লাগিব। গতিকে তেওঁলোকে নিজৰ দলৰ কাম কৰাৰ উপৰিও এই ধৰণৰ কিছুমান আঁচনি হাতত ল'ব লাগিব যিবিলাকে তাৰমানে আমাৰ কিশোৰ কিশোৰীসকলৰ বা যুবসকলৰ যুবশক্তি যিটো যুৱকসকলৰ মাজত মানে তেওঁলোকে কিছুমান নতুন নতুন ধৰণৰ আঁচনি ৰূপায়ণ কৰি যাতে তেওঁলোকক সহায় কৰি আৰ্থিক দিশত সহায় কৰিব পাৰি, লগতে তেওঁলোকৰ প্ৰতিভা বিকাশৰ ক্ষেত্ৰত অৰিহণা যোগাব পাৰি, তেনেকুৱা ধৰণৰ কিছুমান আঁচনি ৰাজনৈতিক দলবিলাকে গ্ৰহণ কৰা উচিত। কাৰণ এতিয়া দেখা গৈছে যে প্ৰতিটো ৰাজনৈতিক দলতেই মানে এনেকুৱা উঠি অহা ল'ৰা ছোৱালীবিলাকে সোমাইছে বা অংশগ্ৰহণ কৰিছে। গতিকে তেওঁৰ সেই ৰাজনৈতিক দলবিলাকৰো নিশ্চয় এই তেওঁলোকৰ উঠি অহা যুৱচামৰ প্ৰতি এটা কৰ্তব্য আছে। গতিকে এই কৰ্তব্য তেওঁলোকে অনুধাৱন কৰি কেনেকুৱা ধৰণৰ বা কি দিশত চিন্তা কৰিলে ভাল হয় সেই ধৰণৰ তেওঁলোকে নিজৰ নিজৰ আঁচনি প্ৰৱৰ্তন কৰি এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা উচিত। তেওঁলোকক যাতে নিজৰ কামত নিজের স্বার্থর কামত অকল নিয়োগ নকৰি সেই যুবচামক যাতে সামগ্রিক বিকাশের ক্ষেত্রে সহায় করব পারে তেনে ধরনের পদক্ষেপে আসলে রাজনৈতিক সেইটোৱে তাৰমানে দেশখনৰ রাজনৈতিক বাতাবরণরও উন্নত করব বলে মই আশা করি। হয়, আজি আমি এই অপরাধ প্রবণতার বিষয়ে বিভিন্ন ধরনের বিভিন্ন আমি দিশৰ পৰা আমি আজি আলোচনা করলো। এটি কিশোর বা এটি শিশু কেনে ধরনের অপরাধ প্রবল হয়ে উঠিব পারে তার কারণে ঘরখনের কেনে ধরনের পরিবেশ হওয়া উচিত বা অপরাধ প্রবণতা বিকাশত ঘর এখনে কেনে ধরনের মানে প্রভাবিত করে, গতি আমি সকলে জানিলো যে ঘরখানে যদি শিশুর কঠিয়াতলি হয় তেতিয়াহলে শিশুসকল অপরাধমুক্ত করে তুলবলৈ হলে ঘরখন অত্যন্ত ঘরখনের প্রত্যেকজন সদস্য অভিভাবকের লগতে ঘরের প্রত্যেকজন সদস্য সচেতন হওয়া উচিত।
তাৰপিছতে আমি বিদ্যালয়ৰ কথা আলোচনা কৰিলোঁ। বিদ্যালয়ৰ শিক্ষক সমাজৰ লগতে বিভিন্ন পাঠ্যক্ৰম আৰু সহপাঠ্যক্ৰমৰ ভূমিকা কেনে হ'ব লাগে, শিশুসকলক যাতে সঠিক পথত লৈ যাব পাৰে, কিশোৰ বা কৈশোৰসকলক যাতে সঠিক পথত লৈ যাব পাৰে, তাৰ কাৰণে বিভিন্ন ধৰণৰ বিদ্যালয়খনৰ শিক্ষক সমাজৰ বহুতো কৰণীয় আছে। তাৰপিছতে আমি সমাজৰ কথা পাতিলোঁ, কাৰণ সমাজ অবিহনে আমি কোনো এজন ব্যক্তি জীয়াই থাকিব নোৱাৰে। গতিকে সমাজ এখন ব্যক্তি বিশেষৰ দ্বাৰাই অন্যহাতে আকৌ গঠিত হয়। গতিকে সমাজত বাস কৰা ব্যক্তিসকলৰ বিভিন্ন কৰ্মৰাজিয়ে উঠি অহা শিশুসকলৰ ওপৰত যথেষ্ট পৰিমাণে প্ৰভাৱ পেলায়। গতিকে সমাজৰ ব্যক্তিসকলো যথেষ্ট এই ক্ষেত্ৰত সচেতন হ'ব লাগে। তাৰপিছতে আমি চৰকাৰৰ কথা আলোচনা কৰিলোঁ, কেনেকৈ দক্ষতাপূৰ্ণ বিভিন্ন ধৰণৰ দক্ষতা কৌশল বা দক্ষতাপূৰ্ণ শিক্ষা কেনেকৈ ল'ৰা ছোৱালীক দিব পাৰে, তাৰ কাৰণে চৰকাৰখনে বহুত ধৰণৰ প্ৰচেষ্টা হাতত ল'ব লাগিব। ইতিমধ্যে কিছুমান প্ৰচেষ্টা হাতত লৈছে, কিন্তু সেইখিনি প্ৰেক্টিকেলি কিন্তু এই বস্তু আঁচনিবোৰ প্ৰয়োগ কৰিব পৰা হ'ব লাগিব। তাৰপিছতে আমি চৰকাৰৰ পিছতে আমি ক'লোঁ যে আমাৰ বিশ্ববিদ্যালয়সমূহৰ যিহেতু স্কুল বিদ্যালয়ৰ কথা ক'লোঁ, গতিকে মাধ্যমিক বিদ্যালয়ৰ কথা আমি আলোচনা কৰিলোঁ, গতিকে মহাবিদ্যালয় আৰু বিশেষকৈ বিশ্ববিদ্যালয়ৰ অনুষ্ঠানসমূহৰ কিন্তু যথেষ্ট এই ক্ষেত্ৰত কৰণীয় আছে। এখন অপৰাধমুক্ত সমাজ গঢ় দিয়াত এই ক্ষেত্ৰত যথেষ্ট কৰণীয় আছে। তাৰপিছতে আমি আলোচনা কৰিলোঁ যে আমাৰ প্ৰচলিত যিটো ৰাজনৈতিক পৰিৱেশ, সেই ৰাজনৈতিক পৰিৱেশৰ ক্ষেত্ৰতো আমাৰ ৰাজনৈতিক দলসমূহে যথেষ্ট ধৰণে পদক্ষেপ কিন্তু প্ৰতিভাশালী কৰি তুলিবৰ কাৰণে, উঠি অহা বিশেষকৈ যুৱচামক প্ৰতিভাশালী কৰি তুলিবৰ কাৰণে যথেষ্ট ধৰণৰ পদক্ষেপ তেওঁলোকে নিজে নিজ সংগঠনসমূহত ল'ব লাগিব। গতিকে আজি আমাৰ আলোচনাটো আগবঢ়াই যিমান ধৰণে আজি আমাক আচলতে বিভিন্ন ধৰণৰ আমাক জ্ঞানৰ সম্ভেদ দিলে, তাৰ কাৰণে আমি নিমন্ত্ৰণ কৰি অনা ডক্টৰ নীলিমা ডেকা বাইদেউলৈ আমাৰ ফালৰ পৰা, বিশ্ববিদ্যালয়ৰ ফালৰ পৰা কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আকৌ আৰু নেক্সট আমি যাতে এনেধৰণৰ আলোচনা সমাজ এখন সুস্থ ৰূপত গঢ় দিব পৰাকৈ আৰু ধৰণৰ যাতে অনুষ্ঠান আমি কৰিব পাৰোঁ, তাৰ কাৰণে বাইদেউ আপোনাক আমি আকৌ আমাৰ বিশ্ববিদ্যালয়লৈ আকৌ বিচাৰিম। গতিকে আজিলৈ আমি আজিৰ অনুষ্ঠানটিৰ পৰা আমি আজি বিদায় মাগিছোঁ। নমস্কাৰ, ধন্যবাদ।